घोड़ा बेपारी भय त्रस्तमान महाजोत सरकार गठन क्षेत्र महाजोते आत्मविश्वास देखाई ठीक कि निजर दलियों विधायक ऊपर हेरुआ विश्वास घोड़ा बेपारी भय त्रस्तमान महाजोत सरकार गठन क्षेत्र এই মুহূর্তে ব্রেকিং নিউজ রেল স্টেশনত মাস্ক পিন্ধাটো বাধ্যতামূলক মাস্ক নিপিন্ধিলে ভরিব লাগিব 500 টকা জরিমানা দেশের সকল রেল স্টেশনত বাধ্যতামূলক হব মাস্ক কেন্দ্রীয় রেল মন্ত্রণালয়ের নির্দেশ রেল স্টেশনত মাস্ক পিন্ধিব লাগিব সকলে মাস্ক পিন্ধাটো বাধ্যতামূলক আর মাস্ক নিপিন্ধিলে ভরিব লাগিব 500 টকার জরিমানা দেশের সকল রেল স্টেশনত বাধ্যতামূলক হব মাস্ক আর মাস্ক নিপিন্ধিলে 500 টকার জরিমানা ভৰিব লাগিব গতিকে মাস্ক পিন্ধাটো বাধ্যতামূলক এতিয়া দেশৰ সকলো ৰেল ষ্টেচনত কেন্দ্ৰীয় ৰেল মন্ত্ৰণালয়ৰ নিৰ্দেশ বহাগ বিহুত ঘৰে ঘৰে গৈ চোতালত হুঁচৰি গোৱাৰ নিয়ম বহু পুৰণি অসমীয়া সংস্কৃতি সমৃদ্ধ কৰা চোতাল বিহু ক্ৰমান্বয়ে হেৰাই যাবলৈ ধৰিছে যদিও শিৱসাগৰ একাংশ গাঁৱত এতিয়াও চোতাল বিহুৰ পৰম্পৰা ধৰি ৰাখিছে শিৱসাগৰৰ দুৱৰী গাঁৱত চেমনীয়াসকলে পুৱাৰে পৰা ঘৰে ঘৰে গৈ চোতালত হুঁচৰি পৰিৱেশন কৰি আনন্দত মতলীয়া হৈ পৰিছে হেপাহৰ বহাগত হুঁচৰি পদধূলা পৰাত সন্তুষ্টি প্ৰকাশ কৰিছে গৃহস্থই আগবঢ়াইছো প্ৰদীপ গগৈৰ বিশেষ প্ৰতিবেদন হয় এতিয়া অসমীয়াৰ চোতালত ঢোলৰ গুমগুমনি শুনিবলৈ শুনিছোঁ আমি চৌদিশে ঢোলৰ গুমগুমনি আৰু এই চোতাল বিহুৰ পৰম্পৰা ৰক্ষা কৰি আহিছে শিৱসাগৰ বেতবাৰীৰ দৌৰি গাঁৱত আৰু মই এতিয়া উপস্থিত আছোঁ এই দৌৰি গাঁৱত ইয়াত দেখিবলৈ পাইছোঁ যে পুৰাতন ৰীতি অনুসৰি ইয়াত চোতাল বিহু কৰিছে ইয়াৰ চেমনীয়াসকলে চেমনীয়াসকলে চোতাল বিহু কৰিছে গৃহস্থ ইয়াৰ দেখিছে এক পাৰ ভগা উৎসাহ মই গৃহস্থৰ ওচৰলৈ গৃহস্থৰ পৰা দুৱাষাৰ জানিব বিচাৰিম কেনে অনুভৱ হৈছে চোতাল বিহু আপোনাৰ পদধূলা পেলাইছে আজি বহুত ভাল লাগিছে কণ কণ মইনা মাইনীহঁতে আজি আমাৰ চোতালত জেং বিহু কৰিছে এনেকুৱা মুকলি বিহু প্ৰায় নাইকিয়াই হৈছে সেইকাৰণে বহুত ভাল লাগিছে আৰু তেওঁলোকৰ পদধূলা পৰিছে আমাৰ চোতালত বহুত সুখী হৈছোঁ বহুত ভাল লাগিছে মোৰ খুব ভালেই লাগিছে এতিয়া সৰু সৰু ল'ৰা ছোৱালীখিনি এবাৰ বিহু কৰিছে বহুত ভাল লাগিছে হয় গৃহস্থই এই হুঁচৰি যিহেতু বহাগ বিহুত তেওঁলোকৰ গৃহস্থৰ ঘৰত আহি যথেষ্ট হুঁচৰি পৰিৱেশন কৰিছে ইয়াৰ বাবে যথেষ্ট সুখী অনুভৱ হৈছে মই কেমেৰা পাৰ্চনক এয়া কেমেৰা পাৰ্চনে দেখুৱাইছে চোতালত এয়া নাচনীয়ে কঁকাল ভাঙি নাচিছে এয়া বিহুখন দেখুৱাবলৈ মই আহ্বান জনাইছোঁ কেমেৰা পাৰ্চনক হয় তুপতে মরাল হরে তুপতে সদা রেখে পুতু কলা সদা রেখে পুতু কলা মুদু মনত পরে তুলই নু গনে গনে তুলই নু গনে গনে তুদু জাহানু মনতে তুদু জাহানু মনতে হেনাই মারা তুমি নু মুমুক মারা সদায় করি
হয় এয়া সুতাল বিহু হর্স ট্রেডিং হয় অসম।